মহিলাসকল গৰ্ভৱতী হলে খোৱাৰ প্ৰতি অধিক আকৰ্ষিত হোৱা দেখা যায়। বিশেষকৈ টেঙা, জ্বলা আৰু নিমখৰ প্ৰতি এনে মহিলাৰ লোভ অধিক হয়। এনে অৱস্থাত মাকৰ খোৱাৰ অভ্যাসে গৰ্ভৰ সন্তানৰ স্বাস্থ্যৰ ওপৰত বিশেষ প্ৰভাৱ পেলায়। কিছুমান খাদ্যই শিশুৰ বৃদ্ধিত বেয়া প্ৰভাৱ পেলায়। সেয়ে এনে খাদ্যৰ পৰা মহিলাসকলে দূৰত্ব বজাই ৰখা দৰকাৰ। এনেধৰণৰ কিছুমান খাদ্যৰ বিষয়ে জানো আহক। কফি আমাৰ সকলোৰে প্ৰিয়, যদিও গৰ্ভৱতী মহিলাৰ বাবে ই অতিশয় ক্ষতিকাৰক। কফিত থকা কেফিনে শিশুৰ স্বাস্থ্যৰ অৱনতি ঘটোৱাৰ লগতে গৰ্ভপাত হোৱাৰ সম্ভাৱনা বঢ়াই তোলে। অধিক মাত্ৰাত নিমখ অথবা নিমখযুক্ত খাদ্য খালে গৰ্ভৱতী মহিলাৰ শৰীৰত পানীৰ পৰিমাণ বৃদ্ধি পায় আৰু দেহৰ কিছুমান অংশ ফুলি আহে। ইয়াৰ উপৰিও গৰ্ভত থকা শিশুৰ দেহত বেয়া প্ৰভাৱ পৰে। প্ৰতিদিনে 2300 মিলিগ্ৰাম নিমখ আমাৰ শৰীৰৰ বাবে যথেষ্ট। এলকহলৰ সেৱন মাতৃৰ লগতে শিশুৰ স্বাস্থ্যৰ বাবেও অতিশয় ক্ষতিকাৰক। গৰ্ভাৱস্থাত মদ বৰ্জন নকৰিলে বিপদ অনিবাৰ্য। শিশু জন্ম হোৱাৰ পাছৰে পৰা মাকৰ গাখীৰ খোৱাৰ অৱস্থালৈ কোনো ধৰণৰ নিচাযুক্ত দ্ৰব্যই শিশু আৰু মাতৃৰ বাবে উপযোগী নহয়। এনে অৱস্থাত শাক পাচলি খোৱা খুবেই জৰুৰী, কিন্তু সাৱধানৰ মৰণ নাই বুলি কথাতে কয় নহয়। যিকোনো পাচলিয়ে বজাৰৰ পৰা আনি নোধোৱাকৈ খাব নালাগে। ইয়াৰ উপৰিও কেঁচা গাখীৰ, আইচিটি, কেঁচা গাখীৰে তৈয়াৰ কৰা পনীৰ, শীতল পানীয়, গ্ৰীণ টি, ট্ৰান্স ফেটযুক্ত খাদ্য আদি খোৱাৰ পৰা বিৰত থাকিব লাগে। লাইফষ্টাইল নিউজ, টাইমছ, গুৱাহাটী।